এতিয়া মাটি দাইল গছালো লৈছো বাহি এফালে হল এয়া খুন্দি পেলাই মাছ বনাই ললো। নমস্কাৰ, সুপ্ৰভাত সকলোলৈ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে আৰু ভালে কুশলে থাকক, সদায় তাকে কামনা কৰোঁ। বৰ্তমান বাৰু আমাৰ ভালেই। ৰাতিপুৱাই আজি মোৰ ব্লগটি আৰম্ভ কৰি লৈছোঁ। মই কবিতাই মোৰ চেনেলত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু স্বাগতম জনাই মোৰ ব্লগটি আৰম্ভ কৰিছোঁ। এতিয়া ৰাতিপুৱা এবাৰ চাহ খাই ওলালোঁ, এতিয়া আকৌ বনাইছোঁ এইফালে এয়া চাহ বনাই আছোঁ। চাহ এবাৰ খাই লওঁ, তাৰপিছত মানে ভাত বনাব লৈছোঁ। ছজনা আলু এনেকৈ কৰি বনাওঁ। তাৰপৰা কি কৰোঁ কি নকৰোঁ সকলোখিনি আপোনালোকলৈ মানে আগবঢ়াই থাকোঁ যেতিয়া দিনটোত, গতিকে ভাবিলোঁ আপোনালোকলৈ মানে ভাত পানী বনোৱা কি কৰোৱা সকলোখিনি আজি দেখা পাই থাকিব দিনটোত অলপ অলপ। চাহকাপ খাবলৈ লৈছোঁ। আপোনালোকৰ ফালে বৰষুণ পৰিছেনে জনাব, আমাৰ ফালে একদম পৰিয়ে আছে বৰষুণ। আৰু এইবিলাক চব মাইনাহঁতে জোঁৱাইহঁতে অনা বস্তু ইয়াতে ভৰাই ভৰাই থৈছোঁ। এইফালে বিস্কুট, এতিয়া কেইদিনমানলৈ আৰু বিস্কুট নিকিনিলেই হ'ব, এইবিলাক চব ইয়াতে ভৰাই ভৰাই থৈছোঁ। ব্ৰেড, কেক, বিস্কুট, ভুজিয়া, এতিয়া খাই লওঁ চাহকাপ। এয়া চাওক, এয়া ছজনা আনিছে, এওঁ এতিয়া বাৰীৰ পৰা গৈ পেলাই আনিলেগৈ। আমাৰ কি আৰু, অকলকৈ ফিচাৰী মাছো চুৰে নিয়ে, ছজনাও চুৰে নিয়ে, চব বস্তুৱে চুৰে নিয়ে। এতিয়া চুৰে পাৰি থাকোঁতে আজি এওঁ হাতেলতে পালেগৈ আৰু এইকেইডাল পাৰি লৈ আহিলে। আজি এওঁ গৈ মানে চুৰে পাৰি থাকোঁতে পালেগৈ, লৈ আহিলে ছজনা। মাইনাকো দি পঠালোঁ কেইডালমান, এয়া কোমলীয়া হৈ আছে। এফালে লৈছোঁ গছ আলু, গছ আলু মানে কাটি থৈ দিলে অলপমান ৰঙা পৰিব ধৰে, কিন্তু একো নাই বাৰু, ভালে ধুনীয়া খাবলৈ। প্ৰথম কাটিলে ফটফটীয়া বগা। আৰু দালি, বিলাহী, গছ আলু আজি এনেকৈ বনাম আৰু ছজনা আলু ভাজিম। এইখিনি দেখিছেনে, এইখিনি কলা সাৰ মই সৰুৱাই এনেকৈ মানে বটলত ভৰাই লৈছোঁ। এয়া মাইনাহঁতৰ তাৰ পৰাই চব সাৰ চাৰ দি পঠিওৱা। এইকেইদিন মানে ৰ'দ নাই, গতিকে মই আপোনালোকক এটা বস্তু বনালে মানে দেখাম বুলি ভাবিছোঁ। মই খাই বহুত ভাল পাওঁ, সেইকাৰণে এইখিনি কলা সাৰ সৰুৱাই থৈ দিছোঁ। আপোনালোকে মোৰ ভিডিঅ' চালে দেখা পাই থাকিব। আমাৰ এইফালে একদম মানে কালিৰ পৰা বৰষুণে বতৰো বহুত বেয়া কৰি আছে, এতিয়া সেইকাৰণে মেচিনতে কাপোৰ ধুই ড্ৰাইত দি থৈ দিছোঁ। আৰু এইফালে তেলপিঠা বনোৱা সিদিনাখন তেলপিঠা সৈতে চাহ খাই আছোঁ। এইফালে চাহো খাই আছোঁ, এইফালে চব্জিও বনাই আছোঁ, আৰু ইফালে কাপোৰো দি থৈ দিছোঁ মেচিনত। এতিয়া হৈ গ'ল ছজনা ভাজি। ইয়াতে দালিখিনি এইখিনি তেলতে মানে মই দালিও তেল মাৰি দিম, নমাই লওঁ। আপোনালোকে সকলোৱে জানেই ছজনা আমাৰ চকুৰ কাৰণে কিমান ভাল। ছজনাত মানে বহুত কেলছিয়াম ভৰপূৰ পৰিমাণে আছে আৰু বহুত বেলেগ বেলেগ ধৰণৰ বস্তু আছে, মানে খাব লাগে গতিকে ছজনাৰ বস্তু। আৰু পুৰত হ'লেতো আমি সৰিয়হ দি বনাওঁ, ভাল লাগে চৰচৰি বুলি কয় সৰিয়হ দি বনালে। আৰু বনামেই ঘৰতে আছে যেতিয়া। এতিয়া মই ছজনা দি মই বহুত বেলেগ বেলেগ ধৰণেৰে বনাওঁ, আপোনালোকে দেখা পাই থাকিব মই কেনেকৈ খাওঁ ঘৰত বনাই। এতিয়া মই চব্জি ভাজা তেলতে আৰু অলপ তেল দি ইয়াতে মই তেল মাৰি দিম। এইফালে বনাইছিলোঁ, এয়া চাওক, ইয়াতে হালধিও দি দিছোঁ যে কুকাৰত অলপমান কালাৰটো ধৰিছে। বিলাহী দিছোঁ, ছজনাও কেইডালমান দিছোঁ। মই ছজনা মাছো বনাওঁ, ছজনা মাছ, বিলাহী। এতিয়া মই এই বিলাহীকেইটা ইয়াতে তেলতে দি দিম, ইয়াত মই তাৰপিছতহে মই মানে তেল মাৰি দিম, ভাল লাগে তেনেকৈ। এনেকৈ খাই দিলে বাৰু বনাব খুলিলে ধুনীয়াকৈ খায়। এতিয়া মই ইয়াতে ঢালি দিম। আৰু আমি দুজন মানুহ যেতিয়া আঞ্জাও বেছিহে হৈছে, কিন্তু গছ আলু যে ভাল লাগে খাই এইদৰে চাওক। এইকেইটা মাছ এওঁ একদম জুইতাপ দিলে, এয়া চাওক ধুনীয়াকৈ জুইতাপ দি লৈ আহিছে। এয়া তাৰে কেইটামান মই ইয়াতে খুন্দনাতে খুন্দিছোঁ, এয়া নহৰু আদা দিছোঁ ইয়াতে খুন্দিছোঁ, আৰু এইফালে জলকীয়া দুটা কাটি লৈছোঁ। এইখিনি খুন্দি পেলাই এতিয়া কেনেকৈ বনাওঁ চাব। আৰু মই মাটি দাইল গছ আলু বনাইছোঁ, মই খুন্দনাৰ পৰা এইখিনি উলিয়াই ল'লোঁ। আৰু মই এইখিনি এতিয়া কেৰাহীত কেনেদৰে বনাওঁ আপোনালোকক দেখাম। ভালে খাৰ মাটি দাইল গছ আলু বনালোঁ, আপোনালোকক দেখাই থকা নাই আগতে, মই ইয়াৰ ৰেচিপি দিয়ে থৈ দিছোঁ। এফালে লৈছোঁ ধনিয়া, এতিয়া ধনিয়াখিনি দিলে হৈ যাব।
মই এই শুকান মাছটো কেনেকে বনাও আপোনালোকক সেইটোহে মানে দেখাও ভাল কৰে ইয়া হৈ গ'ল আঞ্জা এই শুকান মাছটো মই গুড়ি কৰি লওঁ ইয়াতে মই হালধি নিমখ দিম যেতিয়া অকন মানে যে তাত মানে হালধি নিমখ দিয়া লকে দেৰি হৈ যাবগৈ মই কেনেকে বনাও আপোনালোকক আজি দেখাও ইয়াতে অলপমান দিব লাগিব নিমখ নিমখ একদম কম পানী অকণমান দিম কেনেকে বনাও চাব আপোনালোকে নিমখ বেছি হলেও খাই বেয়া লাগে ইয়াতে মই এখন পিঁয়াজ দিম পিঁয়াজ নিদিয়াকৈও খাব পাৰে আপোনালোকে খাওঁ বুলি ক'লে নহৰু আদা মই বটুতে দি দিছোঁ পিঁয়াজখিনি ভাজি ইয়াতে দি দিম এতিয়া ইয়াতে মাছখিনি দি দিম ভালকৈ দিবলৈ কম বস্তুৰ কাৰণে মই চামুচ দি লাগিছোঁ ইয়াতে ইয়াতে ঢালি দিম মাছখিনি তেনেকৈ অকণমান লৰাই দি নিমখ হালধি দিয়া আছে আদা নহৰু কিছুতেই দিয়া আছে আৰু এইখন ইমানেই ধুনীয়া লাগে খাই আপোনালোকে এদিন বনাই খাবচোন এইদৰে আৰু যিসকলে নেকি শুকান মাছ নাখায় স্কিপ কৰিব দেই মোৰ ভিডিঅ'টো যিসকলে মানে খাই ভাল পায় শুকান মাছ তেওঁলোকলৈহে মই আগবঢ়াইছোঁ ইয়াতে পানী আৰু এইখনৰ সৈতে ভাত টেষ্টি খাব আৰু মোৰতো একদম বহুতেই প্ৰিয় কোনে কোনে ভাল পায় জনাব যিসকলে চাই আছে মোৰ ভিডিঅ' যিসকলে শুকান মাছ ভাল পায় চাগে নিশ্চয় জিভা পানী পৰি যাব আৰু এইখন বহুতেই টেষ্টি এইফালে বনালোঁ মাটি দাইল বচালোঁ এইফালে শুকান মাছ হৈ গ'ল মই আপোনালোকক আজি খোৱাৰ লগতে দেখাইছোঁ বহুত প্ৰিয় আমাৰ মানে এটা পুখুৰী আছে তাতে একদম বহুত সৰু সৰু মাছ ওলায় আগত একদম চালনীয়ে চালনীয়ে খুন্দি ভৰাই থৈ দিয়া যায় খালৈত ভৰাই হেৰিত ভৰাই টিঙত ভৰাই তেনেকৈ থৈ দিয়া যায় আগত ৰেডি হৈ গ'ল শুকান মাছৰ লগত আপোনালোকে বাৰু গৰম দিনত পানী দিয়া ভাত খাই পাইছেনে মোৰ একদম বহুত প্ৰিয় পানী দিয়া ভাত আৰু শুকান মাছ ভাজি বহুত প্ৰিয় ঘৰত শুকোৱাটো এতিয়া মোৰ ৰেডি হৈ গ'ল এয়া এতিয়া মাটি দাইল গছালো লৈছোঁ বাহি এইফালে হ'ল এয়া খুন্দি পেলাই মাছ বনাই ল'লোঁ দুজন মানুহ যেতিয়া ধুনীয়াকৈ হৈ যাব আৰু এইফালে ভাত বাঢ়িলোঁ মোৰ ভাত আনো খাই লওঁ আপোনালোকেও খাই লওক আৰু ইমান টেষ্টি টেষ্টি ভাত যেতিয়া মোৰ কাৰণে খাই লওঁ এতিয়া আবেলি চাহকাপ খাবলৈ লৈছোঁ ধুনীয়াকৈ আজি আমাৰ তাত একদম ৰাতিপুৱাৰ পৰা মানে কাৰেণ্টে নাই কিয় বা কাৰেণ্ট নাই নাজানো বাকী একদম ঠাণ্ডা বৰষুণো পৰিছে আপোনালোকৰ ফালে পৰিছেনে জনাবচোন এইটো বিস্কুট বৰ ধুনীয়া লাগে খাই সিদিনাখন মাইনা আহোঁতেকৈ এসোপামান আনিছে বিস্কুট এই বিস্কুটটো ছপিচ নে সাত পিচহে থাকে এটা পেকেটতে 50 টকা ছপিচহে আছিল হ'বলা আৰু বহুত টেষ্টি হয় কি আছিল দামটো জানো মই পেকেট পেলাই দিলোঁ এতিয়া ধুনীয়াকৈ চাহখিনি খাই লওঁ ঠাণ্ডাত যোৱাকালি মোৰ ভিডিঅ'টো সামৰিবই নহ'ল গতিকে ভাবিছোঁ আজি ভিডিঅ'টো সামৰি লওঁ আপোনালোকে আপোনালোকৰ আগলৈ যিটো মই সৰু মাছৰ মানে চাটনি আগবঢ়ালোঁ সেই চাটনিটো খাই বহুত ভাল পাওঁ আপোনালোকে খাইছে নে নাই নাজানো যিসকলে নেকি শুকান মাছ নাখায় তেওঁলোকে মোৰ ভিডিঅ'টো স্কিপ কৰিব দেই যিসকলে ভাল পায় তেওঁলোকৰ কাৰণেহে মই আগবঢ়াইছোঁ যিহেতুকে মই ভাল পাওঁ আৰু মাছখিনি বনাই থাকোঁতে আপোনালোকৰ আগত উল্লেখ কৰিছিলোঁ যে পানী দিয়া ভাত মানে যিটো নেকি পইতা ভাত বুলি কয় যে আমাৰ ফালে পানী দিয়া বুলি কয় পইতাও বুলি কয় সেই পানী দি পেলাই থৈ ধুনীয়াকৈ চাফ চিকুণ কৰে পিছদিনাখন যে মিঠাতেল জলকীয়া পিঁয়াজ নেমু চেপি যে খায় সেইটো ভাতৰ কথা কৈছোঁ গৰমত ভাল লাগে আৰু গোন্ধোৱা ভাতটো নহয় চাফ চিকুণকৈ ধুনীয়াকৈ কুকাৰত যদি আপোনালোকে পানী ঢালি পেলাই মানে সেই ভাতটো আপোনালোকে বনাই খাব পাৰে বহুত ভাল আমাৰ যিহেতুকে পুখুৰী আছে ঘৰতে পুখুৰীৰ শুকান মাছ আমি বনাই ৰাখোঁ তেনেকৈ টেমাত ভৰাই ভৰাই থৈ দিওঁ জুই তাপত শুকুৱাই সেই মাছটো ভাজি তেনেকৈ খাওঁ কেতিয়াবালে মই আপোনালোকৰ আগত হয়তো দেখাম তেনেকৈ শুকান মাছ মই প্ৰতি বছৰে শুকুৱাওঁ এতিয়া মই ভিডিঅ' বনোৱাৰ পৰা শুকুৱাব পৰা নাই যদি মই শুকুৱাওঁ তেতিয়া আপোনালোকৰে নিশ্চয় দেখিব আৰু সেই ভাতৰ জুতি কেনেকৈ খাওঁ কেনেকৈ লওঁ আপোনালোকৰ আগলৈ আগবঢ়াম আপোনালোকে যদি আজি ভিডিঅ'টি চাই মোৰ ভাল পাইছে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব যিসকল নেকি নতুন ভিউৱাৰ্ছে মোৰ চেনেলটি প্ৰথমবাৰৰ কাৰণে চাইছে তেওঁলোকে ছাবস্ক্ৰাইব কৰিব আৰু যিসকলে নেকি আগতেই ছাবস্ক্ৰাইব কৰি থৈছে তেওঁলোকৰে মোৰ ফালৰ পৰা বহুত বহুত মৰম আৰু ধন্যবাদ জাচিছোঁ আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'লে মোৰ সকলোখিনি ভিডিঅ'ৰ মানে লগে লগে ন'টিফিকেশ্যন পাব আৰু চাব পাৰিব যিসকলে ফেচবুক পেজত চাই আছে মোৰ ফেচবুক পেজ কবিতা বৰা বুলি আছে পেজটো ফ'ল' কৰি ল'লে আপোনালোকে চাব পাৰিব আপোনালোকৰ লৈ মানে
বহুত বহুত মৰম থাকিল মোৰ ফালৰ পৰা আপোনালোকে ইমান ধুনীয়া মৰম চেনেহ দিছে আপোনালোকৰ মৰম চেনেহৰ বাহিৰে মই একো নহয় ইমানখিনি আগুৱাই নিছে ইমান সোনকালে মোক আশা ৰাখিছোঁ আপোনালোকে যাতে মোক আশীৰ্বাদ আৰু মৰম চেনেহ দি সেইদৰে আগুৱাই যোৱাত সহায় কৰে আপোনালোকে সদায় সুস্থ থাকক নিজৰ স্বাস্থ্যৰ কেয়াৰ ল'ব স্কিনৰ কেয়াৰ ল'ব এতিয়া গৰম আহিছে তিনিলিটাৰ তিতাকৈ পানী খাব আৰু ঘৰৰ লগত যাতে পৰিয়ালৰ লগত সদায় মিলা প্ৰীতিৰে মানে ধুনীয়াকৈ জীৱনটো অতিবাহিত কৰিব পাৰে তাকেই কামনা কৰি আজি ভিডিঅ'টোৰ পৰা মই বিদায় লৈছোঁ কাইলৈ আহি আছোঁ আৰু এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ নমস্কাৰ।